নমস্কাৰ বন্ধুসকল, আজি মই ৰিম্পিজ কিচেন এণ্ড বিউটি টিপছলৈ স্বাগতম জনাইছোঁ। আজি লৈছোঁ বৰা চাউলৰ এটা ৰেচিপিৰ বাবে প্ৰয়োজন গোটেই ৰাতি তিয়াই থোৱা বৰা চাউল, পিঁয়াজ, জলকীয়া, তিয়াই থোৱা বুট, প্ৰয়োজন অনুসৰি নিমখ আৰু হালধি। এতিয়া মই এয়া টেৱাত গৰম তেলত পিঁয়াজখিনি ভালদৰে ফ্ৰাই কৰি ল'ম আৰু এনেদৰে ৰঙচুৱা হোৱাৰ পিছত পিঁয়াজখিনি যেতিয়া ৰং সলনি হ'ব তেতিয়া এয়া মই বুটখিনি দি দিছোঁ। বুটখিনি দিয়াৰ পিছত ভালদৰে ফ্ৰাই কৰিব লাগিব। ভালদৰে ফ্ৰাই কৰি লোৱাৰ পিছত নিমখ হালধি দি দিব। যেতিয়ালৈকে ভাজি থাকিব যেতিয়ালৈকে হালধিৰ গোন্ধটো নাযায় আৰু বুটখিনি এনেদৰে ভালদৰে ফ্ৰাই কৰি ল'ব। আৰু ফ্ৰাই কৰি হোৱাৰ পিছত আৰু বৰা চাউলখিনি খালি আগদিনাখন ৰাতি তিয়াই থ'বলৈ নাপাহৰিব। তিয়াই থ'লে আমাৰ ৰন্ধাত সহজ হ'ব আৰু অতি কম সময়ৰ ভিতৰতে হ'ব। আৰু এতিয়া মই এয়া চাওক, বৰা চাউলখিনি বুটৰ লগত ভালদৰে মিহলি কৰি লৰাই দিছোঁ। এনেদৰে লৰাই দিব। ইয়াৰ আগতে মই আপোনালোকৰ বাবে লৈ আহিছিলোঁ কঁঠালৰ এটা ধুনীয়া ৰেচিপি। ভিডিঅ'টি যদি আপোনালোকে চোৱা নাই, মই এই ভিডিঅ'টিৰ লিংকত দি দিম, আপোনালোকে চাব। আৰু মোৰ নতুন ভিডিঅ'বোৰ পোনপ্ৰথমে পাবৰ বাবে ছাইডত থকা বেল বটনটো দবাই দিব, যাতে আপুনি পোনপ্ৰথমবাৰৰ বাবে চাব পাৰে। আৰু ভিডিঅ'বোৰ মোৰ লাইক আৰু ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট দিব, যাতে মই উৎসাহ পাওঁ। আৰু এনেদৰে ভালদৰে লৰাই দিব। আৰু লৰাই হোৱাৰ পাছত যদি টেৱাত লাগি যায় তেতিয়া অকণমান পানী ছটিয়াই লৰাই থাকিব। আৰু এই ৰেচিপিটো সাধাৰণতে আমি ৰাতিপুৱা চাহৰ লগত নহ'লে আবেলি চাহৰ লগত খাব পাৰোঁ। আৰু যিসকলে বৰা চাউল খাই বেয়া পায়, এনেদৰে বনালে হয়তো ভাল পাব খাই। এয়া চাওক, মই আঙুলিৰে চাইছোঁ গতিকে সিজিছেনে নাই। প্ৰায় হৈ গৈছে মোৰ ৰেচিপিটো। আৰু এনেদৰে আৰু অলপ সময় ভজাৰ পিছত মই গেছ অফ কৰি দিছোঁ। আৰু এতিয়া চাহৰ লগত অকণমান পিঁয়াজ দি গাৰ্নিছ কৰি পৰিৱেশন কৰিম। ভিডিঅ'টি চোৱাৰ বাবে অশেষ ধন্যবাদ। আগলৈও মোৰ এনেদৰে ভিডিঅ'বোৰ চাই থাকিব।